সকলোকে এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ওৱান চেকেইন কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলোৰে ভালে আছে আজি মই আৰু ভণ্টি আহিলোঁ ডিভাইন ৰিট্ৰিট চেণ্টাৰ খেদ্ৰীলৈ যিহেতু বহুত দিনৰ পৰা আহিবলৈ মন গৈ আছিলে সেইকাৰণে সেইকাৰণে ভাবিলোঁ অলপ দুটাই আহিলোঁ আৰু ইয়াত কেনেকুৱা কি হয় চাওঁ আৰু আপোনালোককো দেখুৱাই আছোঁ ইমান ধুনীয়া পৰিৱেশ নহয় একদম মানে চাইকেনে বহুত ভাল লাগে আৰু বহুত শান্তি হয় পৰিৱেশটো একো হুলস্থুল নাই ইমান ধুনীয়া হয় আৰু আপোনালোকক মই দেখুৱাই আছোঁ চাই থাকিবচোন আমি গেটৰ পৰা সোমাই আহিয়েই মাডাৰ মেৰীৰ গ্ৰতো দেখিবলৈ পাওঁ ইমান ধুনীয়া পৰিৱেশ আৰু পাহাৰ পাহাৰ এৰিয়া হয় বহুত ভাল লাগে আপোনালোকেও কেতিয়াবা মন কৰিলে আহিব পাৰিব ইমান ধুনীয়া চাওকচোন একদম সোমাই আহিয়ে প্ৰথমতে আমি মাদাইমিৰি গ্ৰতে পাওঁ আৰু তাত সোমাই যোৱা ৰাস্তাটো বহুত ধুনীয়া পাহাৰী পাহাৰী এৰিয়া আৰু মানে হিলি এৰিয়া টাইপৰ এইফালে চাওক ইমান ধুনীয়া লাগিছে জেগাটো ফাৰ্ষ্ট টাইম আহোঁতে ইয়াত কেণ্ডেল জ্বলাই কিনি প্ৰাৰ্থনা কৰিব পৰা জেগা আছে সেইকাৰণে আমি ভাবিলোঁ অলপ কেণ্ডেল জ্বলাই কিনি প্ৰাৰ্থনা অলপমান কৰি লওঁ সেয়ে এতিয়া ভণ্টীয়ে প্ৰাৰ্থনা কৰি আছে আৰু এতিয়া ময়ো প্ৰাৰ্থনা কৰিবলৈ লাগি গ'লোঁ আৰু মাদাই বেৰীৰ ব্ৰতটোত প্ৰাৰ্থনা কৰি যেতিয়া আমি তাৰ পৰা ওপৰে গৈ থাকোঁ তেতিয়া আমি ইয়াত দেখিবলৈ পাওঁ ফৰ্টিনটা ষ্টুৱেশ্যন আছে ৱে অফ দ্য ক্ৰছৰ সেইটোতে আমি ইয়াত দেখিবলৈ পাইছোঁ আৰু ইয়াত প্ৰথমটো আমি পালোঁহি আৰু এনেকুৱাকৈ গৈ থাকিলে গৈ থাকিলে আকৌ ছেকেণ্ডটো পাম একেবাৰে ফৰটিনলৈকে ওপৰলৈ পাই যামগৈ আৰু তেতিয়া আমি এনেকি উপরেলে উঠি থাকিলে মানে আমি স্টেশন পাই থাকি এয়া আমি এটা পালো সেকেন্ড স্টেশন তার পাছতে আকো যদি উপরে গৈ থাকিউ তেতিয়া আকো আমি পাম থার্ড স্টেশন টু এটু হইছে থার্ড স্টেশন তেনে যদি উপরে গৈ থাকিউ গৈ থাকিউ তা অলপ অলপ দূরতে আমি পাম স্টেশন বুড় এনেকা থার্ড স্টেশন তো পালো তার নেক্সট গলে মানে फोर्थ স্টেশন টু পাম তেনে এটা ইয়াত আমি फोर्थ স্টেশন তো পালো আকো তার নেক্সট পাম ফাইভ ফিফথ স্টেশন টু আকো তা নেক্সট আমি এনেকি সিক্সটু পাই থাকিম গৈ থাকিম আমি ইয়াত এতিয়া এন ষ্টেচনটো পাৰ হোৱাৰ পাছত ইয়াত যি চুই যে প্ৰে' কৰে শিলত সেইটো দেখিবলৈ পাওঁ আৰু সেই শিলৰ ওচৰতে এটা গোফা এটাও আছে সেই গোফাটোত প্ৰাৰ্থনা কৰিব পাৰি কিন্তু আমি যাওঁতে সেইটো গোফাটো বন্ধ আছিলে কাৰণে আমি বাহিৰৰ পৰাই প্ৰাৰ্থনা কৰিলোঁ আৰু তাৰ পাছতে এনেকৈ গৈ থাকিলে মানে একেবাৰে ফৰ্টিন ষ্টেশ্যনলৈকে পোৱা যায় সেইটো মই দেখাই আছোঁ আপোনালোকক এইটোৱে হৈছে লাষ্ট য'ত নেকি যিচুৱে মৰিছিলে ক্ৰুচত চেণ্টাৰ আৰু ইয়াতে মানুহে আহি কিনে গোট খায় আৰু এখনতে মানুহে প্ৰেয়াৰ কৰে সেয়ে মই আপোনালোকক দেখুৱাই দিছোঁ যদিও মই ইউটিউবত যাব নোৱাৰোঁ বা এটেণ্ড কৰিবলৈ নোৱাৰিলেও এটলিষ্ট গৈ কিনে যে প্ৰাৰ্থনা কৰিবলৈ পাইলোঁ সেইকাৰণে বহুত ভাল লাগিলে আৰু এৰিয়াটো বহুত বেছি ডাঙৰ নহয় তথাপি ভাল লাগিলে আৰু গৈ কিনি চুনচন এৰিয়া আহি কিনে ভাল লাগিলে আমি আজি প্ৰাৰ্থনা কৰিলোঁ আৰু চিতাৰহঁতৰ লগতো লগ পালোঁ কথা পাতিলোঁ আৰু আমাৰ ইয়াতে এতিয়া গোফা এটা আছে গোফাটোতো যাম আৰু ইয়াত এতিয়া ছেণ্ট জোচেফৰ ছেণ্ট জ'চেফৰো আছে সেই ইয়াত ছেণ্ট জ'চেফৰ এটা আছে ছেণ্ট জোচেফ্ৰেভৰাছ এতিয়া মাদামেৰি ডিচুৰ তাতে গুফাটো আছে ডিচুপ্ৰে কৰি আছে তাতে গুফাটো আছে ইয়াত কেণ্ডেলটো লৈ পঢ়া শুনা কৰিব পাৰি ইয়াৰ পৰা গ'লে পি টিত প্ৰেয়াৰ কৰা চেণ্টাৰটো পায় আৰু এফালে সেই গোফাটো আছে প্ৰেয়াৰৰ গোফা আৰু ইয়াৰ পৰা গ'লে মানে তললৈ নামি যাওঁ আমি প্ৰেয়াৰ কৰি আছে আমি তাৰ পৰা ওলাই আহিবলৈ হোৱা সময়ত তাত অলপ তাত চাই ল'লোঁ ক'ত ক'ত কি আছে তাৰপাছতে বাইবেল লাগে যদি বাইবেলো আছে ৰজাৰী আছে তাত আমি আমাৰ ৰজাৰী আছিলে তথাপি মানে সেই সৰু সৰু ৰজাৰীবোৰ ল'লোঁ আৰু আৰু বাকী দুটামান বস্তু ল'লোঁ কাৰণ বাইবেলটো আছে তেতিয়া বাইবেল নল'লোঁ আৰু ইয়াত বহুত ধৰণৰ ৰজাৰী আছে আৰু কি কি ধৰণৰ লাগে সেইবোৰ আছে তাৰপাছত আকৌ কি চেইন আছে ল'ৰা মানুহে পিন্ধিব পৰা চেইন আছে তাৰপিছতে কিবা আঙুঠি আছে যাক জাক যি লাগে ল'ব পাৰিব কম কম দামতে আছে আৰু আমিও তাৰপৰা কিবা এটা বস্তু ল'লোঁ আৰু বাকী আপোনালোকক মই দেখুৱাই দি আছোঁ আৰু ইয়াত বহুত ধৰণৰ বস্তু আছে মাদা মাদা মেৰী মূৰ্তি আছে আৰু বাকী বাইবেলো আছে কিতাপো আছে আৰু যি যি লাগে সেইবোৰ বস্তুও আছে আৰু এতিয়া আমাক ইমান দৰকাৰ নাছিলে কাৰণ সেইবোৰ নাই লোৱা আৰু যোন যোন আহে সিহঁতে ল'ব পাৰিব আপোনালোকৰ যদি মন যায় মই দেখুৱাই দিছোঁ আৰু আপোনালোকক আমি এতিয়া আমাৰ চব কাম হৈ গ'ল আৰু আমি ওপৰৰ পৰা মানে ৰিটিজ চেণ্টাৰৰ পৰা তললৈ নামি আহিছোঁ আৰু নামি অহা ৰাস্তাটো হৈছে এনেকুৱা অলপ পাহাৰী এৰিয়া আৰু হিলি এৰিয়া তাই কিনাৰ কিনাৰত আৰু মানে খেতি কৰি আছে মানুহে ৰেডি চেণ্টাৰৰ পৰা ওলাই আহি আমাৰ ইমানেই ভোক লাগিলে আমি তাতে কোনোবা এটা হোটেলত সোমালোঁ খাবলৈ কাৰণে কাৰণ ইমানেই ভোক লাগিছিলে ৰক্ষা পোৱা নাছিলোঁ আৰু আজি মোৰ ব্লগটো ইমানেই আছিলে আৰু আপোনালোকক বহুত বহুত ধন্যবাদ যিবোৰে চাইছে আৰু যোনে নতুনকৈ আহিছে তেওঁলোককো বহুত বহুত ধন্যবাদ আৰু আজিলৈ মোৰ সিমানতে সামৰণি মাৰিছোঁ আৰু লগ পাই আছোঁ নেক্সট এটা ভিডিঅ'ত আকৌ তাৰে কামনাৰে সকলোকে বহুত বহুত ধন্যবাদ